Hello everyone, how are you? I hope you are all fit and fine. Today I have come to you again. So as you guys আপোনালোকৰ সম্পৰ্ক নতুন এটা ভিডিও লৈ সো আজিৰ এই ভিডিওটোত আলোচনা কৰব adjectiveৰ বিষয়ে সো আপোনালোকে ভিডিওটো চাব বুলি আশিছো সো ব্লগ আমি আৰম্ভ কৰো লেটস গেট স্টাৰ্টেড সো adjectiveৰ এটা অৰ্থ হৈছে বিশেষণ ঠিক আছে সো adjective কি কৰে adjective noun বা pronounৰ গুণ অৱস্থা পৰিমাণ বা সংখ্যা আদি বুজায় এই নাউন বা প্ৰনাউনৰ কি কৰে গুণ অৱস্থা পৰিমাণ বা সংখ্যা আদি বুজায় সো আমি এডজেক্টিভৰ যি কয়টা মানে প্ৰকাৰ আছে এই কেইটা প্ৰকাৰৰ বিষয়ে আমি জানিম আৰু ইয়াৰ বিষয়ে সবিশেষ তথ্য আমি জানিম সো ফাৰ্স্ট যেটো আছে কোৱালিটি আগতে আমি জানিলো এডজেক্টিভ কি কৰে এডজেক্টিভ নাউন বা প্রনাউন দুগুণ অবস্থা পরিমাণ আদি বোঝায় কিন্তু এডজেক্টিভ সাবজেক্ট আর অবজেক্টৰ বিষয়ে ই মানে বিশ্লেষণ কৰে ইয়াৰ বিষয়ে অলপ মানে ডেসক্ৰাইব কৰে সাবজেক্ট আর অবজেক্টৰ বিষয়ে ঠিক আছে সো এতিয়া আমি এডজেক্টিভৰ প্ৰকাৰ লৈ আহিছো সো এডজেক্টিভৰ ফাৰ্স্ট যেটো হৈছে নম্বৰ 1 কোৱালিটি মানে কি good so nature of subject noun pronoun so in what kind of মানে যেটো কোয়ালিটি আছে এই কোয়ালিটি কি কৰে তা মানে কোয়ালিটি adjective টু কি কৰে তা মানে what kind of মানে কি ধৰণৰ কেনেকুৱা ধৰণৰ এনেকুৱাই প্ৰশ্ন কৰে what kind of মানে দি ইয়াৰ প্ৰশ্ন কৰি ইয়াৰ উত্তৰটো ওলাব ঠিক আছে কেনেকুৱা আমি এতিয়া চাম example ইয়াত এটা চাব আপোনালোকে তো example ইয়াত এটা আছে baby has soft skin baby has soft skin মানে হিহুসকলৰ মানে কি হয় মানে ইহঁতৰ চামৰাটো মানে ছালটো মানে কোমল হয় এই কোমলটো হল adjective কি ধৰণৰ চামৰা হয় নে কি ধৰণৰ প্ৰশ্ন কৰি ইয়াৰ উত্তৰটো ওলাইছে soft কি ধৰণৰ সফট এই স্কিনটো আছে নাউন এই নাউনটো কি কৰিছে নাউনক ডেসক্ৰাইব কৰিছে মানে সফটটোৱে ঠিক আছে এই কোমলটোৱে মানে চামৰাটো কেনেকুৱা ধৰণৰ হয় কি ধৰণৰ হয় মানে কি হয় চামৰাটো কি ধৰণৰ হয় এই কি ধৰণৰ কৰি যে ইয়াত এটা এনসাৰ ওলালে এই নাউনৰ আগত এই নাউনৰ এটা যে এনসাৰ ওলালে এই সফট এইটো হৈছে অ্যাডজেক্টিভ এইটো হৈছে কোৱালিটি so what kind of মানে কি ধৰণৰ কইবা কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰি যদি হেই বাক্যটোত এটা আনসাৰ ওলাই হেই আনসাৰটো হৈছে এটা অ্যাডজেক্টিভ এটো হচ্ছে কোয়ালিটি অ্যাডজেক্টিভ এটো কোৱা হ'ব কোয়ালিটি অ্যাডজেক্টিভ সো আমি আৰু এটা মানে ইয়াত एग्जांपल লৈছো সো ইটস ৰেইনি ডে মানে আজি দিনটো মানে কি বৰষুণৰ দিন সো ৰেইনি ডে কি ধৰণৰ দিন কি দিন মানে কেনেকুৱা ধৰণৰ দিন মানে কি ধৰণৰ দিন এটা হচ্ছে ৰেইনি ডে এই ৰেইনিটো হৈছে আপোনাৰ কোৱালিটি অ্যাডজেক্টিভ ঠিক আছে কি ধৰণৰ কেনেকুৱা ধৰণৰ এনেকুৱা প্ৰশ্ন কৰি যদি এনসাৰটো ওলাই সেইটো হ'ব কোৱালিটি অ্যাডজেক্টিভ সো হোৱাট কাইন্ড অফ কি ধৰণৰ প্ৰশ্ন কৰি এটা এনসাৰ ওলাইছে ৰেইনি ইটস ৰেইনি ডে মানে আজি দিনটো মানে বৰষুণৰ দিন ঠিক আছে কি ধৰণৰ দিন বৰষুণৰ দিন সো ইটস ৰেইনি ডে এই ৰেইনিটো হ'ব কোৱালিটি অ্যাডজেক্টিভ হয়তো আপোনালোকে বুজি পাইছে ভাবিছো সো কি ধৰণৰ প্ৰশ্ন কৰি যদি এনসাৰ ওলাই কি ধৰণৰ মানে এনেকুৱা ধৰণৰ কি ধৰণৰ ৰেইনি ডে সানি ডে সো যিকোনো হ'ব পাৰে বাক্যটো যদি আপোনালোকে কি ধৰণৰ প্ৰশ্ন কৰি এনসাৰটো পাই যায় সো এই এনসাৰটো হ'ব কি কোয়ালিটি অ্যাডজেক্টিভ ঠিক আছে সো আমি নেক্সট আহিম যেটো হৈছে কোয়ান্টিটি অফ নাউন্স প্রনাউন্স মানে পৰিমাণ কোয়ান্টিটি মানে পৰিমাণ আমি বুজিয়ে পাও কোয়ান্টিটি মানে কি পৰিমাণ বুজোৱা অনুগ্ৰহ পৰিমাণ বুজোৱা ঠিক আছে সো ইয়াত আমি एग्जांपल হবে বুজিম एग्जांपल হি এট সাম রাইস মানে he ate some rice তো অলপ ভাত খাইছে মানে ভাত খাইছে মানে তো কিছু ভাত খাইছে মানে তো অলপ ভাত খাইছে ঠিক আছে বুঝতে পারছো আপনারা সো he ate some rice ঠিক আছে সো he ate some rice
তেওঁ অলপ ভাত খাইছে মানে পৰিমাণৰ কথা কৈছে পৰিমাণ কোৱান্টিটি এডজেক্টিভ মানে পৰিমাণ বুজাব ঠিক আছে হি এট সাম ৰাইস এই সামটো মানে অলপ কিছু পৰিমাণ বা অলপ পৰিমাণ ই বুজায় সামটোৱে অলপ পৰিমাণ বা কিছু পৰিমাণ বুজায় সো হি এট সাম ৰাইস এই সামটোৱে অলপ বুজাইছে মানে পৰিমাণ বুজাইছে অলপ পৰিমাণ সো এই সামটো হৈ যাব কোৱান্টিটি এডজেক্টিভ ঠিক আছে মানে অলপ পৰিমাণ বুজাব লাগিব আৰু কিছু পৰিমাণ বুজাব লাগিব মানে পৰিমাণ বুজাব লাগিব এই পৰিমাণ বুজাইছে সামটো পৰিমাণ বুজাইছে এইটো হ'ব কোৱান্টিটি এডজেক্টিভ সো আমি নেক্সট এক্সাম্পল লম সো দেয়াৰ ইজ লিটল ওয়াটাৰ ইন দ্য গ্লাস পৰিমাণ দেয়াৰ ইজ লিটল ওয়াটাৰ ইন দ্য গ্লাস গ্লাছটোত অলপো পানী নাই এটো কি বুজাইছে পৰিমাণ বুজাইছে ঠিক আছে এই লিটল water in the glass a little to কি বুজাইছে পৰিমাণ বুজাইছে গ্লাছটোত অলপ পৰিমাণো পানী নাই এই লিটল টু পৰিমাণ বুজাইছে সেই কাৰণে এই লিটল টু হ'ব কোৱান্টিটি এডজেক্টিভ মানে পৰিমাণ বুজাব লাগিব যদি পৰিমাণ বুজাই এই বাক্যটোত ওয়ার্ডে যদি পৰিমাণ বুজাই সেই ওয়ার্ডটোই হ'ব কোৱান্টিটি এডজেক্টিভ ঠিক আছে মানে পৰিমাণ বুজাব লাগিব নাম্বার 3 নাম্বার মানে কি সংখ্যা এক্সাক্ট নাম্বার অফ নাউন মানে হুবহু এটা সংখ্যা বুজাব লাগিব নাম্বার মানে সংখ্যা সো দেয়াৰ আৰ 6 পেন এক্সাম্পল লৈছো দেয়াৰ আৰ 6 পেন তাত 6টা কলম আছে মানে কি 6টা কলম এটা সংখ্যা বুজাইছে নহয় 6টা এটো সংখ্যা হয় না নাই 6 এটো সংখ্যা হয় না নাই সো তাত 6টা কলম আছে 6টা মানে কি সংখ্যা এই তেয়া যে সংখ্যাটো বুজালে দেয়াৰ আৰ 6 পেন্স এই 6 টো হ'ব নাম্বার এডজেক্টিভ সো ইয়াত সংখ্যা বুজাইছে এই কাৰণে এই 6 এটো হ'ব নাম্বার এডজেক্টিভ আমি নেক্সট এটা এক্সাম্পল লম she has two mobiles তাইৰ দুটা মোবাইল আছে এই দুটা যে বুজালে দুটা মোবাইল আছে তাৰ মানে কি সংখ্যা বুজাইছে সংখ্যা এই টু টো হ'ব নাম্বার এডজেক্টিভ ঠিক আছে she has two mobiles তাইৰ দুটা মোবাইল আছে মানে সংখ্যা বুজাইছে টু এই টু হ'ব নাম্বার এডজেক্টিভ সো আমি নেক্সট এটা আলোচনা কৰিম সো ফৰ নাম্বার ডেমনস্ট্ৰেটিভ মানে কি প্ৰদৰ্শন কৰা মানে আৰু স্পষ্টকৈ বুজোৱা ঠিক আছে তেনেকুৱা সো ডেমনস্ট্ৰেটেড পইণ্টেড নাউন pronoun স্পেসিফাইড এই নাউন pronoun আৰু মানে স্পেসিফাইলি বুজায় স্পেসিফাইড কৰে আৰু বিশেষভাৱে বুজায় নিৰ্দিষ্টকৈ এইটো সেইটো এনেকৈ এই বুজায় ই মানে নাউনক এইটো সেইটো এনেকুৱাকৈ বুজায় কেনেকুৱা সো আমি এক্সাম্পল হকৰা বুজিম দিস পেন্স আৰ ৰিটেন এই কলমবোৰ লিখা হৈছে দিস পেন্স আৰ ৰিটেন এই কলমবোৰ লিখা হৈছে এই কলমবোৰ লিখা হৈছে আমি ইয়াত স্পষ্টকৈ কৈছো এইবোৰ কলম লিখা হৈছে এই কলমবোৰ লিখা হৈছে সো ইয়াত স্পষ্টকৈ কৈছো এই কলমবোৰ লিখা হৈছে তাৰ মানে কি এইবোৰ এইটো হেতু এইবোৰ হেবোৰ এইবিলাকেৰে যদি মানে বাক্য কৰা হয় বাক্যত ব্যৱহাৰ হয় সো এইবোৰ হেবোৰ সো এইবিলাক হ'ব আপোনাৰ ডেমনস্ট্ৰেটিভ এডজেক্টিভ সো এই দিস এইটো হৈছে ডেমনস্ট্ৰেটিভ এডজেক্টিভ দিস তাৰপিছত আছে দিস ড্ৰেছ লুকস গুড অন ইউ এই মানে পোছাকটো তোমাক ভাল লগাইছে মানে ভাল মানাইছে লগাইছে এই দিস এইটো হ'ব ডেমনস্ট্ৰেটিভ এডজেক্টিভ মানে এইবোৰ মানে হবোৰ এইবোৰ হেবোৰ এনেকুৱাকৈ যদি কোৱা হয় সো এইবিলাক হ'ব ডেমনস্ট্ৰেটিভ এডজেক্টিভ সো ইয়াত যে মই ইউজ কৰিলো দিস পেন্স আৰ ৰিটেন এই কলমবোৰ লিখা হৈছে মানে কি এইবোৰ কলম সো এইবোৰ দি যে বুজোৱা হ'ল এইবোৰটো হ'ব ডেমনস্ট্ৰেটিভ এডজেক্টিভ সো হয়তো বুজি পাইছে সো নেক্সট আহিম 5 নাম্বাৰ সো ইন্টাৰোগেটিভ এডজেক্টিভ মানে কি আমি ইন্টাৰোগেটিভ pronoun পাইছিলো ইয়াত আমি পালো ইন্টাৰোগেটিভ adjective w is words used with noun প্রশ্নবোধক w plus noun এখানে whose bike is this মানে bike to car
এই ব্যাকটো কাৰ হুজ এই হুজটো হ'ব ইণ্টাৰগেটিভ এডজেক্টিভ সো প্ৰনাউনৰ ক্ষেত্ৰত কি আছিল এই হুজ আছে ইয়াত এটা ভাৰ্ব থাকিব লাগে মানে হু ইজ হি মানে তাত এটা মানে হেল্পিং ভাৰ্ব ল'ব লাগে মানে তেনেকুৱা এটো তেনেকুৱা নহয় হুজ বাই ইজ দিস এই ডব্লিউএছ ৱাৰ্ডৰ লগতে নাউন আছে ইয়াত কোৱা হৈছে w is words used with noun wh ৱাৰ্ডৰ লগতে নাউন থাকিব লাগিব তেনেহলে ই ইন্টাৰগেটিভ এডজেক্টিভ হ'ব সো হুজ বাইক এ বাইক টু নাউন হুজ বাইক ইজ দিস এই হুজ টু হৈছে ইন্টাৰগেটিভ এডজেক্টিভ ঠিক আছে আৰু নেক্সট এক্সাম্পল উইচ পেন ডু ইউ ৱান্ট কোনটো কলম তুমি বিচৰা সো এই উইচৰ লগতে ডব্লিউএছ প্ৰশ্নবোধক চিহ্নৰ লগতে ডব্লিউএছ হেৰিৰ লগতে ৱাৰ্ডৰ লগতে ইয়াত আছে পেন পেন টু নাউন এই ডব্লিউএছৰ লগতে নাউন আছে ঠিক আছে প্ৰশ্নবোধক ডব্লিউএছৰ লগতে কি আছে নাউন আছে সো এই নাউনৰ আগতে যদি ডব্লিউএছ থাকে তেনেহলে এটো হ'ব ইন্টাৰগেটিভ এডজেক্টিভ ঠিক আছে যেনে হুজ বাইক ইজ দিস which pen do you want which mobile did he want ঠিক আছে তেনেকুৱা নাউনৰ আগতে ডব্লিউএছ ৱাৰ্ড থাকিলে হেতু হ'ব ইন্টাৰগেটিভ এডজেক্টিভ সো 6 নম্বৰ যেটো আছে এমফাসাইজিং মানে এমফাসাইজ নাউন মানে ই নাউনৰ বিষয়ে কোনো কিছু কথা বঢ়াই কয় মানে ঠিক আছে মানে বঢ়াই কয় যেনে এক্সাম্পল আছে I saw a dog on road with my own eyes I saw a dog মই এটা মানে কুকুৰ দেখিছিলো on road ৰাস্তাত with my own eyes মোৰ নিজৰ চকুৰে যদি মই এই on টো কাটি দি যদি মানে সেন্টেন্সটো বঢ়াই কও I saw a dog on road with my eyes তথাপি হ'ব মই ৰাস্তাত এটা কুকুৰ দেখিছিলো মোৰ চকুৰে ঠিক আছে তথাপি হ'ব কিন্তু ইয়াত এটা অন লগাই দি ইয়াৰ বিষয়ে অলপ বঢ়াই কলো ঠিক আছে মানে অলপ বঢ়াই কলো অন টু লগাই মানে I saw a dog on road with my own eyes মোৰ নিজৰ চকুৰে ৰাস্তাত মই এটা কি দেখিছো কুকুৰ দেখিছো সো অলপ এই অন টু লগাই নিজৰ চকুৰে এই অন টু লগাই মই এই সেন্টেন্সটো অলপ বঢ়ালো সো এই বঢ়োৱাৰ যেটো এই ওয়ার্ডটো এটো হ'ব এমফাসাইজিং এডজেক্টিভ সো নেক্সট যেটো এটা মানে এক্সাম্পল আছে দিস ইজ দ্য ভেরি লেডি হু মেট মি yesterday এই হেজন মানে মহিলাটো যিজন মোক যোৱাকালি লগ কৰিছিল সো দিস ইজ দ্য লেডি যদি মই কলো হেতেন তথাপিও হলেতেন ইয়াতনা ভেৰি লগাই এই নাউনটো আৰু অলপ কি কলো বঢ়াই কলো এই সেন্টেন্সটো অলপ বঢ়ালো এই নাউনৰ বিষয়ে আৰু অলপ ডেসক্ৰাইব কৰিলো সেই কাৰণে এই ভেৰিটো হ'ব এমফাসাইজিং এডজেক্টিভ দিস ইজ দ্য ভেরি লেডি যদি কলো হেতেন দিস ইজ দ্য লেডি তথাপিও শুদ্ধ হলে হেতেন ইয়াত কোনো ধৰণৰ প্ৰবলেম নাই কিন্তু আৰু অলপ বঢ়ালো দিস ইজ দ্য ভেরি লেডি হু মেট মি yesterday যেনে ধৰা দিস ইজ দ্য ভেরি পেন which I wanted yesterday যেটো মই বিচাৰিছিলো যোৱাকালি so this is the very ইউজ কৰিলো this is the very ইয়াৰ বিষয়ে আৰু অলপ মানে ভালদৰে কলো so এটো হ'ব ভেৰিটো হ'ব আপোনালোকৰ এমফাসাইজিং এডজেক্টিভ so next যেটো আছে এক্সক্লেমেটৰী এডজেক্টিভ মানে আবেগপূৰ্ণ আমি এক্সক্লেমেটৰী সেন্টেন্স পাইছিলো এক্সক্লেমেটৰী এতিয়া এডজেক্টিভ পালো স্ট্ৰং ইমোশন ফৰ এ নাউন মানে ই আবেগ প্ৰৱণতা বুজায় বা আবেগ বুজায় এক্সাম্পল হোৱাট এ বিউটিফুল ফ্লাৱাৰ ইট ইজ কি যে সুন্দৰ ফুল এটো এই হোৱাট কি যে সুন্দৰ ফুল এটো এই হোৱাটটো হৈ গল কি এক্সক্লেমেটৰী এডজেক্টিভ সো ইয়াত কোনো ধৰণৰ প্ৰশ্ন কৰা হোৱা নাই ইয়াত খালি আবেগপূৰ্ণ অৱস্থা বুজোৱা হৈছে ইয়াত কোনো ধৰণৰ প্ৰশ্ন কৰা হোৱা নাই হোৱাট এ বিউটিফুল ফ্লাৱাৰ ইট ইজ কি যে সুন্দৰ ফুল এটো তো এই হোৱাট দি যে এই আবেগটো প্ৰকাশ কৰিলো
হোৱাটটো হ'ব এক্সক্লেমেটৰী এডজেক্টিভ। চ' নেক্সট, হোৱাট এ ৱাণ্ডাৰফুল প্ৰাইজ, মানে কি যে আচল ধৰণৰ এইটো পুৰস্কাৰ। এই হোৱাটটো এতিয়া ইয়াত হৈ যাব, হোৱাটেৰে মই আৱেগ প্ৰকাশ কৰিছোঁ, এই হোৱাটটো হৈ যাব কি এটা এক্সক্লেমেটৰী এডজেক্টিভ। চ' মই আকৌ এবাৰ খুব শ্বৰ্টলি বুজাই দিম। এডজেক্টিভ মানে আমি জম পাওঁ, নাউন বা প্ৰনাউন, গুণ, অৱস্থা, পৰিমাণ বা সংখ্যা আদি বুজায়। আৰু ই হাত প্ৰকাৰৰ যেনে কোৱালিটি, ই গুণ বুজায়। চ' বেবী হেজ ছফ্ট স্কিন, বেবীৰ মানে শিশুৰ স্কিন মানে কি ধৰণৰ প্ৰশ্ন কৰিলে ইয়াত এটা এনচাৰ ওলাব। এই এনচাৰটোৱে হ'ব মানে কোৱালিটি এডজেক্টিভ। বেবী হেজ ছফ্ট স্কিন মানে কি ধৰণৰ স্কিন, ছফ্ট স্কিন। চ' এই ছফ্টটো হ'ব কোৱালিটি এডজেক্টিভ। যিকোনো ধৰণৰ বাক্য থাকিব পাৰে, আপোনালোকে ওলাব এনেকৈ। চ' কোৱান্টিটি মানে পৰিমাণ, তো পৰিমাণ বুজালে সেইটো হ'ব কোৱান্টিটি এডজেক্টিভ। কেনেকুৱা ধৰণৰ, হি এট চাম ৰাইচ, তেওঁ অলপ ভাত খাইছে। চ' এই চামটো হ'ব কোৱান্টিটি এডজেক্টিভ। চ' নাম্বাৰ 3, নাম্বাৰ মানে কি সংখ্যা। নাম্বাৰ এডজেক্টিভ মানে কি, নাম্বাৰ কি বুজায়, সংখ্যা বুজায়। চ' ইয়াত দেয়াৰ আৰ 6 পেন্স, এই 6টো হ'ব ইয়াত সংখ্যা বুজাইছে 6টো, এই 6টো হ'ব নাম্বাৰ এডজেক্টিভ। দ' 4 নাম্বাৰ ডেমনষ্ট্ৰেটিভ এডজেক্টিভ মানে সেইবোৰ, এইবোৰ, হবোৰ, এইবিলাকে বাক্য মানে হেৰি কৰা। চ' দিছ পেন্স আৰ ৰিটেন, এই কলমবোৰ লিখা হৈছে। চ' এই দিছ মানে এইবোৰ, এই দিছটো হ'ব ডেমনষ্ট্ৰেটিভ এডজেক্টিভ। চ' নেক্সট ইণ্টাৰগেটিভ এডজেক্টিভ। ইণ্টাৰগেটিভ এডজেক্টিভ মানে নাউনৰ আগতে WH ৱাৰ্ডেৰে ই প্ৰশ্ন কৰিব, সেইটো হ'ব WH ৱাৰ্ডেৰে প্ৰশ্ন কৰিব। এই WH ৱাৰ্ডটো হ'ব ইণ্টাৰগেটিভ এডজেক্টিভ। যেনেদৰে হুজ বাইক ইজ দিছ, এই হুজটো হ'ব ইণ্টাৰগেটিভ এডজেক্টিভ। নাম্বাৰ 6, এম্ফেচাইজিং মানে কি, এম্ফেচাইজিং মানে এম্ফেচাইজ কৰা, কোনো কিছু বঢ়াই কোৱা। যেনেদৰে আই ছ এ ডগ অন ৰোড উইথ মাই অ'ন আইজ, মানে বাক্যটো মানে ঠিকেই থাকিব, কিন্তু আৰু অলপ বঢ়াই মানে ক'বলৈ আমি যি ৱাৰ্ডটো ইউজ কৰিম, সেই ৱাৰ্ডটোৱে হ'ব এম্ফেচাইজিং এডজেক্টিভ। চ' নেক্সট 7 নাম্বাৰ এক্সক্লেমেটৰী মানে আৱেগপূৰ্ণ বুজায়। এক্সক্লেমেটৰী এডজেক্টিভে বাক্যত আৱেগপূৰ্ণ শব্দটোৱে হ'ব এক্সক্লেমেটৰী এডজেক্টিভ। যেনেদৰে হোৱাট এ বিউটিফুল ফ্লাৱাৰ ইট ইজ, চ' এই হোৱাট যে কি যে সুন্দৰ ফুল এইটো, মানে কি যে মই এটা বাক্য কৰিলোঁ, মানে এক্সপ্ৰেছন কৰিলোঁ আৱেগটো, এই হোৱাটটো হ'ব এক্সক্লেমেটৰী এডজেক্টিভ। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন অন কৰি দিব। আৰু যিসকলে মানে ফেচবুকত চাই আছে, আপোনালোকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, মাষ্ট বি। শ্বেয়াৰ কৰিলে মানে ভিডিঅ'টো মানে বহুত দূৰলৈ যায়। চ' সেইকাৰণে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ, বাই।